মই ভুল নহয়, ভুল অসম সাহিত্য সভাৰহে। মই যদি ভুল, ডক্টৰ মহেশ্বৰ নেওগো ভুল। ডক্টৰ মহেশ্বৰ নেওগৰ কিতাপত যিটো আছে অসম সাহিত্য সভাই প্ৰকাশ কৰিছে, প্ৰকাশক সেইটো চাব লাগিব আমি। গতিকে ইয়াত যদি কিবা ভুল আছে তাৰ কাৰণে মই জগৰীয়া নে অসম সাহিত্য সভা জগৰীয়া? মই কেনেকৈ জগৰীয়া হ'ম তাৰ কাৰণে? মই কথাটো কোৱাৰ কাৰণেহে অপৰাধ, যোনে লিখিছে বা প্ৰকাশ কৰিছে সেইটো অপৰাধ নহয়। তেনেহ'লে মোক জেলত দিলে আৰু উপায় নাই। ঢিঙৰ বিধায়কৰ বিৰুদ্ধে থানাই থানাই ৰুজু হৈছে গোচৰ। বিষয় কামাখ্যা মন্দিৰ আৰু ঔৰংগজেব। আমিনুল ইছলামৰ বিতৰ্কিত মন্তব্যৰ পিছতেই মুখ্যমন্ত্ৰীয়ে সকিয়নি দিছিল বিধায়কজনক। কিন্তু ইমানৰ পিছতো মুখ্যমন্ত্ৰীক উভতি ধৰি ঢিঙৰ বিধায়কৰ স্পষ্ট কথা, ভুল তেওঁৰ নহয়, হ'বই নোৱাৰে। ভুল হ'লে ডক্টৰ মহেশ্বৰ নেওগৰ পবিত্ৰ অসমৰ তথ্য ভুল হ'ব, নতুবা অসম সাহিত্য সভাৰহে ভুল হ'ব। কিয়নো তেওঁ কোৱা কথাৰ ভিত্তি আছিল ডক্টৰ মহেশ্বৰ নেওগৰ এই পবিত্ৰ অসম কিতাপখন। যিটো ডক্টৰ মহেশ্বৰ নেওগে লিখা পবিত্ৰ অসম, এই কিতাপখনৰ 266 পৃষ্ঠাত তাত যিটো আছে, তেতিয়া ইয়াত সুবেদাৰ নিযুক্ত কৰা হৈছিলে হাছান কান্দাহাৰী খান বুলি এজন, যেতিয়া ঔৰংজেবৰ দখলত কিছুদিন আছিলে, সেই হাছান কান্দাহাৰী খান সুবেদাৰ হৈ থাকোঁতে এই কিতাপত মই দেখিছোঁ তাতো লিখা আছে যে তাত কামাখ্যা দেৱালয়ৰ নামত 9,670 বিঘা লাখেৰাজ আৰু 6,700 বিঘা নিষ্পিখেৰাজ এনেকুৱা কিবা ফৰ্মানৰ কথাটো তাত উল্লেখ আছে। এই কথাটো কিমান সঁচা মিছা সেইটো মই নাজানো, ডক্টৰ মহেশ্বৰ নেওগ ডাঙৰীয়াই জানিব বা অসম সাহিত্য সভাই সেইটো প্ৰকাশ কৰিছে। গতিকে ইয়াত যদি কিবা ভুল আছে তাৰ কাৰণে মই জগৰীয়া নে অসম সাহিত্য সভা জগৰীয়া? ইতিহাসৰ কিতাপত এটা কিতাপ কিবা কিতাপত কিবা এটা কথা আছে, মই কথাটো কোৱাৰ কাৰণেহে অপৰাধ, যোনে লিখিছে বা প্ৰকাশ কৰিছে সেইটো অপৰাধ নহয়। তেনেহ'লে মোক জেলত দিলে আৰু উপায় নাই। অন্যহাতে ঢিঙৰ বিধায়কজনৰ এনে বিতৰ্কিত মন্তব্যৰ পিছতেই গৰজি উঠিছে নিজ দলৰ এই সতীৰ্থ বিধায়কে। আমিনুল ইছলামৰ এনে বিতৰ্কিত মন্তব্যৰ বাবে আলোচনা হ'ব দলৰ ভিতৰ চৰাত। ঢিঙৰ বিধায়কক সকিয়নিও প্ৰদান কৰিলে মানকাছাৰৰ বিধায়কজনে। এইবিলাক কথা এই মুহূৰ্ততো মই কাউণ্টাৰ দিয়া উচিত নহয়, বেলেগৰ মুখ্যমন্ত্ৰীৰ কথাত তেখেতে কাউণ্টাৰ দি আছে, এইবিলাক কথা দলৰ মাজত আলোচনা হ'ব নিশ্চয়। এই মুহূৰ্তত অকলশৰীয়াকৈ কোনো সিদ্ধান্ত দিয়া উচিত নহয়, দলৰ মাজত আলোচনা হৈ তেখেতে যিবিলাক কথা কৈছে সকলোৱে সংযত থাকিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। অনাহকত কিছু বিতৰ্কমূলক কথা কৈ পৰিৱেশ উত্তেজিত কৰাৰ কোনো যুক্তি নাই। এনেদৰেই এতিয়া ঢিঙৰ বিধায়ক আৰু স্বয়ং ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ মাজত বাকযুদ্ধ তুংগত উঠিছে। সময়েহে ক'ব এই বিতৰ্কিত অধ্যায়ৰ সামৰণি ক'ত পৰিব। ভিডিঅ' জাৰ্ণেলিষ্ট নিত্য ডেকাৰ সহযোগত জবা দাস, NKTV গুৱাহাটী।